এই মুহূৰ্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। আমগুৰিত প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিল গাঁৱৰ ৰাইজসকল। পথ নিৰ্মাণক লৈ হোৱা ব্যাপক খেলিমেলিতেই ক্ষোভিত হৈ পৰিছে আৰু প্ৰদীপ হাজৰিকা মুৰ্দাবাদ ধ্বনিৰে ধ্বনিছে গাঁৱৰ ৰাইজসকল। আমি দৃশ্যাংশ দেখুৱাইছো, এটা বোকাময় পথ আৰু এই দৃশ্য হৈছে আমগুৰি। প্ৰদীপ হাজৰিকাৰ শ্লোগানেৰে ক্ষোভৰ বিস্ফোৰণ গাঁৱৰ মহিলাসকলৰ। আমগুৰিত বাট পথৰ আধাৰশিলাহে স্থাপন হ'ল, কিন্তু আজিলৈ সুচল নহ'ল, কোনো ধৰণৰ সুবিধাজনক পথ নিৰ্মাণ কৰা নহ'ল। আমগুৰিত এই অভিযোগ উত্থাপিত কৰিছে আৰু প্ৰদীপ হাজৰিকাই গ্ৰাম্যাঞ্চলৰ বাট পথ নিৰ্মাণৰ আধাৰশিলা স্থাপনৰ অভিলেখ গঢ়িছে বুলি অভিযোগ, কিন্তু আজিলৈকে নহ'ল এটা সুবিধাজনক পথ। বেলিমুখীয়া ডিব্ৰুৱাল গাঁৱৰ মহিলাই উত্তাল কৰি তোলে আমগুৰিৰ পথ আৰু এজাক বৰষুণতেই এনেদৰে বাট পথ জৰাজীৰ্ণ হৈ পৰাত বিঘ্নিত হৈ পৰে যাতায়াত ব্যৱস্থা, যাৰ ফলত স্থানীয় ৰাইজৰ ব্যাপক সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। আৰু ইয়াৰ পিছতে পথ নিৰ্মাণত হোৱা এই ব্যাপক খেলিমেলি দেখি ক্ষোভিত হৈ পৰিছে এই মহিলাসকল। আমি দৃশ্যাংশ দেখুৱাইছোঁ, সম্পূৰ্ণ বোকাময় পথ আৰু এজাক বৰষুণতেই এনেদৰে পথটি জৰাজীৰ্ণ অৱস্থা, যাৰ ফলত যাতায়াত ব্যৱস্থা স্তব্ধ হৈ পৰিছে গাঁওখনৰ। আমাৰ এই বেলিমুখীয়া ডিবুৱাল গাঁৱৰ এই পথটো আগতে ভালেই আছিল, কাৰণ তেতিয়া শিল পাৰি দিছিলে, অহা যোৱা কৰিবলৈ একো অসুবিধা হোৱা নাছিল, সকলো ৰাইজে ভাল ধৰণে অহা যোৱা কৰিছিল। কিন্তু এতিয়া আমাৰ এ জি পি চৰকাৰৰ মানে বিশেষকৈ প্ৰদীপ হাজৰিকাৰ নেতৃত্বত আমাৰ এই ৰাস্তাটো এই তিনিমাহৰ পৰাই মানে ৰাস্তাটো বেয়া হৈছে, কাৰণ এই ৰাস্তাটো পথ নিৰ্মাণৰ কাৰণে তেখেতসকলে দায়িত্ব দিছিল, কিন্তু এই দায়িত্ব দিছিল যদিও এই ৰাস্তাটো কি হ'ল, শিলৰ ওপৰত তেওঁলোকে মাটি দি পেলাই এতিয়া ৰাস্তাটো এনেকুৱাই বোকা হ'ল, তাতে বাৰিষা কাল, এতিয়া মানে ৰাইজ অহা যোৱা কৰিব পৰা নাই, সকলোৱে মানে বহুত কষ্ট পাইছে। গতিকে আমি বিধায়ক, আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাক মানে অনুৰোধ জনাইছোঁ যাতে আমাৰ এই ৰাস্তা পথটো সোনকালে অতি শীঘ্ৰে মানে নিৰ্মাণ কৰি দিয়ে। ডাঙৰীয়াই আমাৰ এই ৰাস্তাটোৰ কাৰণে যিমান লাখ লাখ টকা দিছে, কিন্তু যিসকলে এতিয়া এই ৰাস্তাটোৰ ঠিকা লৈছে তেওঁলোকে সেই পইচা আত্মসাত কৰি আমাৰ ৰাইজক খুব হাৰাশাস্তি কৰিছে। ৰাস্তাটোত অহা যোৱা কৰিবলৈ অসুবিধা হৈছে, বৰ্তমান স্কুলৰ ল'ৰা ছোৱালী অহা যোৱা কৰিবলৈ বহুত বিপদৰ সন্মুখীন হ'ব লগা হৈছে। আমি সেই অনুৰোধ জনাইছোঁ প্ৰদীপ হাজৰিকা ডাঙৰীয়াই, ৰাস্তাটো এবাৰ আহি চাই যাওক আৰু ৰাস্তাটো আমাক অতি শীঘ্ৰে ভাল কৰি দিয়ক।